নমস্কাৰ হবলগীয়া বিষয়াসকল কম্পিটিশন কেয়াৰৰ নিউজপেপাৰ মেড সিম্পল সিৰিজটোলৈ মই হৃদয় শৰ্মাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আজি আমি ডিসকাস কৰিবলৈ ওলাইছো 4th of November 2023 গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছৰ টপিকসমূহ গতিকে আমি এটা এটাকৈ ডিসকাস কৰি যাওঁ আজি টপিকসমূহ তো সুপাৰ অক্টোবৰ অফাৰটো ইতিমধ্যে আপোনালোকে গম পাইছে লাষ্ট 10 ডেজৰ কাৰণে এক্সটেন্ড কৰা হৈছিল সো 10th of November লৈকে এটো অফাৰ থাকিব ফেলিট গতিকে আপোনালোকে এটো অফাৰটো এভেইল কৰিব পাৰিব ঠিক আছে ওকে সো যোৱাকালি যেটো প্ৰিলিমছ প্ৰেক্টিছ কোৱেশ্চন দিছিলো হেতাৰ আনসাৰটো মই কৈ দিছো তাৰ আনসাৰটো হ'ল অপচন বি ঠিক আছে সো যিসকলে কালি কাৰেণ্ট এফেয়াৰ্ছৰ আপোনাৰ এনালাইসিসটো চাইছিলে তেখেতসকলে ইজিলি কৰিব পাৰিব মই গোটেই টপিকটো কভাৰ কৰি দিছিলো ডিক্লেৰেশ্যনটো কিহৰ ওপৰত আছিলে আৰু ইম্পৰ্টেন্ট ডিক্লেৰেশ্যন হয় এটো এআইৰ ওপৰত আছিলে গতিকে আপোনালোকে এটো চাই লব ঠিক আছে So first topic to আমি আগবাঢ়িছো আজি আমাৰ ফাৰ্স্ট টপিকটো হ'ল the adaptation gap report 2023 গতিকে এই ৰিপৰ্টটো কোনে দিছে আমি অকমান চাও According to UN report the money available to developing countries for adaptation measures to increase climate change has been declining and it is still far short of what is needed okay মই এই climate changeৰ ওপৰত বহুত কিটা লেকচাৰছ আপোনালোকক কৰাই দিছো তাত মই বহুতবাৰ কৈছিলো যারা গ্লোবাল ফান্ডৰ কথা কৈছিলো ন যেটো আপোনাৰ কপ 27 ত প্ৰপোজ কৰা হৈছিল আৰু আহিবলগীয়া যেটো আমাৰ কপ 28 ঠিক আছে সো এই কপ 28 টো ইয়াৰ ওপৰত এটা ডিটেইল ডিসকাশন হ'ব ওকে এখিনিটা এটা সৰু কোৱেশ্চন এটা মই সুধিছো আপোনালোকক যেটো আহিবলগীয়া কপ 28 ৰ সাবমিট আছে এই সাবমিটটো কোড হ'ব আপোনালোকে মোক জনালে হ'ল কোনখন কান্ট্ৰিত হ'বলৈ গৈ আছে কপ 28 ৰ যেটো সাবমিট ঠিক আছে যেটো কনফাৰেন্স অফ পাৰ্টিজ বুলি আমি কওঁ So a COP28 সেটো সাবমিট টু 2023 কোড হ'ব আপোনালোকে কমেন্ট সেকশনত জনালে হ'ল ঠিক আছে তো তাত মই গ্লোবাল ফান্ড এটা কথা কৈছিলো এই ফান্ডবোৰ এটো কাৰণে বনোৱা হয় যিবোৰ ডেভেলপিং নেশন বা যিবোৰ আন্ডাৰ ডেভেলপ কান্ট্ৰিজ আছে সো তেখেতসকলে কি কৰিছে ক্লাইমেট চেঞ্জৰ লগত ফাইট কৰিবৰ কাৰণে তেওঁলোকৰ হাতত এনাফ এমাউন্ট অফ মানি নাই হয়নে ক্লাইমেট চেঞ্জৰ ওপৰত বা ৰিনিউৱেবল এনাৰ্জিৰ ওপৰত যদি তেওঁলোকে কাম কৰিব লাগে তেতিয়া যথেষ্টখিনি পইচাৰ প্ৰয়োজন হয় হয়নে সো গতিকে যেহেতু তেওঁলোক ডেভেলপিং কান্ট্ৰি বা আন্ডাৰ ডেভেলপ কান্ট্ৰি তেওঁলোকৰ হাতত স্বাভাৱিকভাৱে পইচা হিমানখিনি নাথাকিব হয়নে গতিকে যে কামটো কি হ'ল যে যিবিলাক ডেভেলপ নেশন আছে হে ডেভেলপ নেশন বিলাকে কৰবাত না কৰবাত দায়িত্বটো উঠাব লাগিব মই কৈছিলো আপোনালোকক যে ডেভেলপ নেশন বিলাক কিয় ডেভেলপ হ'ল কাৰণ তেওঁলোকে যেতিয়া ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচন হৈছিলে ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচনৰ সময়ত গোটেই ডেভেলপ আজি ডেটত যিখিনি ডেভেলপ কান্ট্ৰিজ বুলি আমি কওঁ তেখেতসকলে সেই গোটেই ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচনৰ সময়ত তেওঁলোকৰ ইকনমিটো বহুত ষ্ট্ৰং কৰি ল'লে হয়নে গতিকে আজি ডেটত তেওঁলোকে ডেভেলপ নেশন হিচাপত তেওঁলোকে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিছে কিন্তু সেইখিনি সময়ত কিন্তু এছিয়ান কান্ট্ৰিজ খিনি হওক বা আফ্ৰিকান কান্ট্ৰিজ খিনি হওক কিন্তু সেইখিনি ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচনৰ তেওঁলোকে বেনিফিট উঠাব পৰা নাছিল কাৰণ কিয় মূল কাৰণটো এটো আছিল যে সেইখিনি সময়ত প্ৰায়ভাগ কান্ট্ৰি আপোনাৰ মেজৰ যিখিনি কান্ট্ৰি আমি ডেভেলপ নেশন বুলি কওঁ আজিৰ দিনত ব্ৰিটিছৰ কলনি হিচাপত তেওঁলোকে আছিল হয়নে আমি ইন্ডিয়া এখন ব্ৰিটিছ কলনি হিচাপতে আমি আছিল গতিকে সেই ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচনৰ যিখিনি বেনিফিট সেইখিনি আমি কৰবাত আমি হেৰাইছিলো হয়নে যিয়ে নহওক বাৰু গতিকে এই ডেভেলপ নেশন বিলাকৰ এটা দায়িত্ব হ'ল যে তেওঁলোকে এই ক্লাইমেট চেঞ্জৰ ওপৰত মিটিগেট কৰিবৰ কাৰণে ডেভেলপিং আৰু আন্ডাৰ ডেভেলপ নেশনছ বিলাকক ফান্ড প্ৰভাইড কৰা হয়নে গতিকে হেতু কাৰণে কি কৈছে যে ইউএন ৰিপৰ্টে এইটো কথা কৈছে যে যিখিনি বৰ্তমান সময়ত ইনিচিয়েটিভ লৈছে মানি সাপ্লাইৰ ক্ষেত্ৰত ডেভেলপিং নেশনছ বিলাকক দিবৰ কাৰণে সেইখিনি কি হৈছে ডিক্লাইন হোৱা বুলি কৈছে হয়নে The report consists of ৰিপৰ্টটোত কিহৰ ওপৰত কনসিস্ট কৰি হৈছে assessment of global progress on climate adaptation in 3 years 3 বছৰটো হয় প্ল্যানিং ফাইনান্সিং এন্ড ইমপ্লিমেন্টেশন দ্বিতীয়তে কি হৈছে ডিপাৰ অ্যাসেসমেন্ট এটা কৰিছে of the status of the adaptation within a particular sector or theme but still frame around the same 3 elements গতিকে এই ৰিপৰ্টটো পাবলিশ কোনে কৰিছে এটা আমি ইম্পৰ্টেন্ট হয় UNEP ইউনাইটেড নেশন এনভায়ৰনমেন্ট প্ৰগ্ৰাম গতিকে ইয়াৰ হেডকোৱাৰ্টাৰটো কোড আছে আপোনালোকে জনালে হ'ল ঠিক আছে লগতে এই UNEP কিছুমান ৰিপৰ্ট পাবলিশ কৰে এইটো ৰিপৰ্টটো তেওঁলোকে পাবলিশ কৰিছে লগতে তেওঁলোকে কিছুমান আনুষংগিক আৰু কিছুমান ইম্পৰ্টেন্ট ৰিপৰ্ট কিছুমান পাবলিশ কৰে আপোনালোকে সেই ৰিপৰ্ট কেইটা কিন্তু কাইন্ডলি চাই থৈ দিব এটো প্ৰিলিমছৰ কাৰণে খুব ইম্পৰ্টেন্ট হয় ঠিক আছে ইউএনৰ প্ৰায় যিবোৰ ইম্পৰ্টেন্ট অৰ্গানাইজেচন আছে সেই অৰ্গানাইজেচন বিলাকৰ যিবোৰ ৰিপৰ্ট সেইবোৰ আমি চাব লাগিব প্ৰিলিমছৰ কাৰণে গতিকে UNEP কিছুমান ৰিপৰ্ট পাবলিশ কৰে সেই ৰিপৰ্ট কিটা আপোনালোকে অকমান চাই থৈ দিলে হ'ল First issued 2014 চন প্ৰথম তেওঁলোকে এই ৰিপৰ্টটো ইস্যু কৰিছিলে কোলাবৰেটৰ্স কোন আছিল UNEP
Copenhagen Climate Center and World Adaptation Science Program এইকেইটাৰ লগত তেওঁলোকে কোলাবৰেট কৰি পেলাই এই ৰিপৰ্টটো দিছিলে Key findings খিনি কি আছে ৰিপৰ্টটোত The climate protection action is not keeping pace with the increasing need due to the extreme weather events যিখিনি আমাৰ extreme weather events হৈ আছে বৰ্তমান সময়ত আপোনালোকে দেখা পাই আছে কিছুমান জায়গাত ইমান বেছি কি হৈছে হিট ওয়েভ বিলাক আহিছে না হিট ওয়েভ বিলাক ইউৰোপিয়ান কান্ট্ৰিজত বহুত বাঢ়ি গৈছে হয়নে ৰিসেন্টলি আমি ক'ত দেখা পাইছিলো আমি ফ্ৰান্সত দেখা পাইছিলো দেন ইউকেত দেখা পাইছিলো ইউএছতো আমি দেখা পাইছিলো সো এই জায়গাবিলাক আমি সাধাৰণতে কি এটা টেম্পাৰেচাৰটো লো বুলি জানো হয়নে কিন্তু ৰিসেন্ট কিমান স্পেইনত হৈছিলে সো ৰিসেন্টলি আপোনাৰ ইউৰোপিয়ান কান্ট্ৰিজ খিনিত আপোনাৰ যথেষ্টখিনি এটা আপোনাৰ ওয়েদাৰ যেটো ইভেন্ট এই এক্সট্ৰিম ওয়েদাৰ ইভেন্টবোৰ বহুত বেছি হৈ গৈছে ঠিক আছে ঠিক হেদৰে আমাৰ গৰমবোৰো আমাৰ যদি ট্ৰপিক্যাল যিখিনি কান্ট্ৰিজ আছে এই ট্ৰপিক্যাল কান্ট্ৰিজ খিনিত আমি গৰমৰ যেটো প্ৰভাৱটো আগতকৈ বহুত বেছি আমি দেখা পাইছো হয়নে হিট ওয়েভ বিলাক আমাৰ ইয়াতো লাহে লাহে আহিছে অসমতো ইয়াৰ প্ৰভাৱ কিছু পৰিছে হয়নে In 2023 extreme weather events were rampant with the record breaking temperature and widespread natural disaster in 2023 বহুতো বেছি এক্সট্ৰিম আমাৰ গৰম কিমান পৰিছিল এবাৰ সামাৰ হয়নে আমি গম পাই সকলে যথেষ্টখিনি টেম্পাৰেচাৰ হাই হৈছিল গুৱাহাটীত বা অসমত ইন জেনাৰেল ইমানখিনি টেম্পাৰেচাৰ না যায় 40 প্লাস টেম্পাৰেচাৰ আমাৰ গুৱাহাটীত বা অসমত যোৱাটো আমাৰ কাৰণে বহুত ডাঙৰ কথা হয়নে আমাৰ এভাৰেজ টেম্পাৰেচাৰটো কিমান অসমৰ এটা আপোনালোকে কমেন্ট সেকশনত মোক জনাবচোন যে এভাৰেজ টেম্পাৰেচাৰ অফ আসাম কিমান হয় এই টেম্পাৰেচাৰটো আপোনালোকে কমেন্ট সেকশনত জনালে হল গতিকে ইমান টেম্পাৰেচাৰ হাই টেম্পাৰেচাৰ আমাৰ আগতে যোৱা নাছিল কিন্তু লাহে লাহে এইবোৰ ক্লাইমেট চেঞ্জৰ ফলত কৰবাত এই টেম্পাৰেচাৰবোৰ বহুত বেছি এক্সট্ৰিম হোৱা দেখা গৈছে এডাপ্টেশন এফৰ্ট অফ ডিক্লেয়াৰিং ইন ফাইনেন্স প্ল্যানিং এণ্ড ইমপ্লিমেন্টেশন সো এডাপ্টেশন এফৰ্ট যিবোৰ কি আছে ডিক্লেয়াৰিং ইন ফাইনেন্স প্ল্যানিং এণ্ড ইমপ্লিমেন্টেশন এইবিলাকৰ ওপৰত অকমান গুৰুত্ব দিব লগা আছে দ্বিতীয়তে কি কৈছে তেওঁলোকে developing countries required 10 to 18 times more adaptation finance than what international public finance currently offer 50% increase from the past estimates so ki koise developing countries required 10 to 18 times more adaptation finance so telokok jotheshto khini fundor proyojon hobo boli koisile then what international public finance currently offer যেটো বৰ্তমান তেওঁলোকক ইন্টাৰনেশনাল পাবলিক ফাইনান্সৰ পৰা যেটো অফাৰ কৰা হৈছে তাতকৈ তেওঁলোকক 10 to 18 টাইমছ মোৰ ফান্ড লাগে বুলি তেওঁলোকে কৈছে a 15% increase from past estimates so 50% increase হোৱা দেখা গৈছে ঠিক আছে দেন কি কৈছে the adaptation finance gap is widening indicating a shortfall in funds necessary for developing countries to adapt climate changes Next point out ki koise public climate adaptation finance from international sector has decreased by 15% so 15% decrease hua dekhaise domestic budgets are currently the primary source of adaptation funding in many developing countries so telokor nijor jibur domestic budget ase telokor jitu internal budget ase tar pore telokor primary source buli koise if apunar adaptation er khetrot then ki koise both domestic and private funding are inadequate to close the adaptation finance gap especially in low income countries so ki hoise both domestic and private funding are inadequate to close the adaptation finance gap so ki hoise domestic and private jibur funding asile they are not sufficient already ami etu bostu porhilu eta fundor kisu komi hoise hoina especially ki low income যিবোৰ কান্ট্ৰিজ আছে বা আন্ডাৰ ডেভেলপ যিবোৰ কান্ট্ৰিজ আছে তেওঁলোকৰ অলৰেডি মই কৈছোৱে যে জিডিপি তেওঁলোকৰ ইমান বেছি ষ্ট্ৰং নহয় যাতে তেওঁলোকে নিজৰ জিডিপিৰ ফলাই তেওঁলোকে কন্ট্ৰিবিউট কৰি পেলাই এনেকুৱা ধৰণৰ ৰিনিউএবল এনাৰ্জি বা ক্লাইমেট চেঞ্জৰ ওপৰত তেওঁলোকে ফাইট কৰিব পাৰিব হয়নে গতিকে সেইটো কাৰণে গ্লোবাল ফাণ্ডৰ তেওঁলোকে এষ্টাব্লিছ হোৱাটো বিচাৰিছে লগতে যিবোৰ কাৰেণ্ট যিবোৰ তেওঁলোকৰ ফাণ্ডিং আছে ফাণ্ডিংবোৰ ইনক্ৰিজ হোৱাটো তেওঁলোকে ডিমাণ্ড কৰিছে এই ৰিপৰ্টটোতো এই কথাখিনিকে তেওঁলোকে কৈছে So mains practice question eta disu ei question to apnaka UPSC 2022 ta ahisile so ei question to apnaka kindly attempt koribo etu 15 marks and 250 words answers bo evaluation kori die asu likhi ase bohote consistently so apnaka likhibo answers bor thik ase next topic to ami agbarisu next topic to hol European Union's carbon border adjustment mechanism so CBAM to ki hoy ami okoman sao the CBAM according to the Minister of Commerce and Industry is unfair
because carbon prices in India and Europe cannot be equal. Okay, এতিয়া কথাটো হ'ল কি এই যিবোৰ ইউৰোপিয়ান কান্ট্ৰিজ আছে তেওঁলোকে অলৰেডি ক্লাইমেট চেঞ্জ বা এনেকুৱা ধৰণৰ যিবোৰ এনভাইৰনমেণ্ট ৰিলেটেড ইস্যুজ আছে সেইবোৰৰ ওপৰত খুব বেছি তেওঁলোকে কি হয় এক্টিভ হয় হয়নে সো এতিয়া কথাটো হ'ল কি যিবোৰ ইউৰোপিয়ান কান্ট্ৰিজ আছে তেওঁলোক আমি অলৰেডি জানো যে ডেভেলপ কান্ট্ৰি হয় হয়নে সো তেওঁলোকৰ যিটো সোৰ্স অফ এনাৰ্জি বৰ্তমান সময়ত হেতু ৰিনিউৱেবল এনাৰ্জিৰ ওপৰত তেওঁলোক যথেষ্টখিনি ডিপেন্ডেন্ট হয় হয়নে কিন্তু আমাৰ ইণ্ডিয়াত আমি যেহেতু বৰ্তমান সময়তো আমি ৰিনিউৱেবল এনাৰ্জিৰ ওপৰত আমি লাহে লাহে কাম কৰিহে আছো কিন্তু আমি এতিয়ালৈকে বৰ্তমান সময়ত ফুললি ৰিনিউৱেবল এনাৰ্জিৰ ওপৰত আমি ডিপেন্ড কৰিব পৰা হোৱা নাই গতিকে আমাৰ মেজৰ বা প্ৰাইমাৰী সোৰ্স অফ এনাৰ্জি আমাৰ কি হয় ফসিল ফিউল যিবোৰ আছে সেইবোৰ বাৰ্ন কৰি পেলাই আমি বৰ্তমান এনাৰ্জি মিট কৰি আছো হয়নে যে কথাটো হ'ল কি এই ফসিল ফিউলবোৰ যেতিয়া বাৰ্ন হয় যে কি হয় আমি জানো CO2 এমিট হয় হয়নে কাৰ্বন ডাই অক্সাইড আমি এমিট কৰো এনভাইৰনমেন্টত হয়নে গতিকে এতিয়া এক ইউৰোপিয়ান কান্ট্ৰিজ বিলাক এটা তেওঁলোকে নিজৰ ফালৰ পৰা এটা ট্যাক্স টাইপৰ এটা বস্তু ইস্যু কৰিছে সেই ট্যাক্সটো এনেকুৱা ধৰণৰ যে যিবোৰ কান্ট্ৰিয়ে তেওঁলোকৰ গুডছ প্ৰডিউস কৰিবৰ কাৰণে এই ৰিনিউৱেবল এনাৰ্জি জাগাত ফসিল ফিউল বাৰ্ন কৰি পেলাই তেওঁলোকে যিবোৰ গুডছ প্ৰডিউস কৰিব সেইবোৰৰ ওপৰত তেওঁলোকে এটা কাৰ্বন ট্যাক্স লগাব কাৰ্বন ট্যাক্স এটো কাৰণে লগাব কাৰণ ফসিল ফিউল বাৰ্ন কৰিলে কাৰ্বন হয় গতিকে তেওঁলোকে আলটিমেটলি এটো বুজিলে যে সেই গুডছ বিলাকত প্ৰডিউস কৰিলে যেহেতু কাৰ্বন এমিট হৈছে গতিকে আমি সেই গুডছবোৰ যদি আমাৰ কান্ট্ৰিলৈ আহে তেতিয়া হলে আমি তাত এটা কাৰ্বন ট্যাক্স লগাম হয়নে সো এটা কথাটো হ'ল কি এই কাৰ্বন ট্যাক্সবোৰ যে লগাইছে এই কাৰ্বন ট্যাক্সবোৰ লগোৱাৰ ফলত যেটো আমাৰ এক্সপোৰ্ট কৰিব পৰা যেটো কেপাসিটি আছিল ইন্ডিয়া তথা যিবোৰ ডেভেলপিং কান্ট্ৰিজ আছে তেওঁলোকৰ কৰবাত এক্সপোৰ্ট যিখন মাৰ্কেট আছিল হেখন কিন্তু কৰবাত অকমান ডিস্টার্ব হৈছে কাৰণ কিয় যদি কাৰ্বন ট্যাক্সটো লগাই দিয়া হ'ব তেতিয়া এটা বস্তুৰ দাম যদি 100 টকা আছিল কাৰ্বন ট্যাক্স যদি 20% লগাই দিয়ে এটো 120 টকা হৈ যাব হয়নে সো 120 টকা হলে প্ৰাইসটো বাঢ়ি গল হয়নে বাঢ়ি যোৱাৰ লগে লগে তেওঁলোকৰ যিবোৰ ইউৰোপিয়ান কান্ট্ৰি বিলাকৰ যিবোৰ ডমেস্টিক মাৰ্কেট আছে সেই মাৰ্কেট বিলাকতো প্ৰাইস ৰাইজ হ'ব হোৱাৰ লগে লগে কি হ'ব যেটো প্ৰডাক্টৰ ডিমান্ড আছিল সেই ডিমান্ডটো ডাউনফল হ'ব হয়নে সো এই বস্তুটো এটা মেজৰ ইম্প্যাক্ট পেলাই আছে বৰ্তমান ইন্ডিয়া তথা যিবোৰ ডেভেলপিং কান্ট্ৰিজ আছে যিনে এক্সপোৰ্টৰ ওপৰত লাহে লাহে তেওঁলোকে কাম কৰা আৰম্ভ কৰিছে সেই কান্ট্ৰি বিলাকক এটা মেজৰ ইম্প্যাক্ট পেলোৱা বুলি কৈছে হেতু কাৰণে কি কৈছে মিনিষ্ট্ৰি অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি তেওঁলোকে কি কৈছে এটো আনফেয়াৰ বুলি কৈছে যে আপোনাক এটো আনফেয়াৰ এটা প্ৰেক্টিস কৰি আছে ঠিক আছে about CABM কি হয়তো CBAM the carbon border adjustment mechanism was introduced by European Union as a part of its strategy to decarbonize its economy by 2050 so তেওঁলোকে নিজৰ ইকোনমিটো ডিকাৰ্বনাইজ কৰিবৰ কাৰণে চেষ্টা কৰিছে বাই 2050 আচ্ছা তেওঁলোকৰ কাৰণে কিছুমান বস্তু পসিবল হয় যেহেতু অলৰেডি তেওঁলোক ডেভেলপ এখন কান্ট্ৰি হয় গতিকে তেওঁলোকৰ পপুলেশন সাইজটো বহুত কম হয় আপোনালোকে জানে ইউৰোপিয়ান কান্ট্ৰিবোৰ খুব ডাঙৰ কান্ট্ৰি নহয় সৰু কান্ট্ৰি হয় হয়নে আৰু তেওঁলোকৰ পপুলেশন সাইজটো খুব কম হয় কম্পেয়াৰ টু ইন্ডিয়া চাইনা বা বাংলাদেশ বা এনেকুৱা ধৰণৰ যিবোৰ আমাৰ ডেভেলপিং নেশন আছে তেওঁলোকৰ পপুলেশনৰ লগত আমাৰ ইউৰোপিয়ান কান্ট্ৰি পপুলেশন নিমিলে হয়নে গতিকে তেওঁলোকৰ ক্ষেত্ৰত কি হয় ইমপ্লিমেন্টেশন বোৰ কিছুমান ফাষ্ট প্ৰসেছত তেওঁলোকে ইমপ্লিমেন্ট কৰিব পাৰে যেটো আমাৰ চাইনা বা ইন্ডিয়া দৰে কান্ট্ৰি বিলাকত ইমান বেছি প্ৰযোজ্য নহয় হয়নে সো হেতু কাৰণে কি হল এই কাৰ্বন ডিকাৰ্বনাইজ যেটো তেওঁলোকে আৰম্ভ কৰিছে হেতু কৰবাত তেওঁলোকে এই ডেভেলপিং নেশনছ বিলাকৰ ইকোনমিক কিন্তু তেওঁলোকে হিট কৰিছে হয়নে Next point কি কৈছে the European Union's carbon border adjustment mechanism is a tax on imports that factors carbon emission from their production so তেওঁলোকে যিবোৰ বস্তু ইম্পোৰ্ট কৰিব হে ডেভেলপিং কান্ট্ৰিজ বিলাকৰ পৰা যেনেকৈ ইন্ডিয়া লাহে কি কৰিছে ইন্ডিয়া লাহে এক্সপোৰ্ট oriented market হবলৈ গৈ আছে আমি বহুতো বস্তু আমি কি কৰি আছো লাহে এক্সপোৰ্ট কৰিবলৈ চেষ্টা কৰি আছো হয়নে যাৰ ফলত কি হৈছে আমি বহুতো কান্ট্ৰিজৰ লগত আমি ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কিছুমান সাইন কৰিছো হয়নে এতিয়া ইউৰোপিয়ান ইউনিয়নৰ লগত আমি ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট এখন সাইন কৰিবৰ কাৰণে গৈ আছো তো হেতু ৰূপত কি হৈছে যিবোৰ টকিংস বোৰ আৰম্ভ হৈ গৈছে নেগোসিয়েশন বোৰ ষ্টাৰ্ট হৈ গৈছে কি ধৰণে FTA টো গোটে মেকানিজমটো ষ্টাৰ্ট হ'ব গতিকে আজি FTA খন সাইন হোৱাৰ পিছত যদি তেওঁলোকে এনেকুৱা ধৰণৰ ট্যাক্স বোৰ লগাই দিয়াৰ ফলত কি হ'ব আমাৰ গোটে এক্সপোৰ্ট যেটো মাৰ্কেট আছিল সেই মাৰ্কেটটো বেয়া হৈ যাব কাৰণ আমি বস্তুৰ দামটো বাঢ়ি যোৱাৰ লগে লগে সেই মাৰ্কেট বিলাকত আমি ক্যাপচাৰ কৰিব নোৱাৰিম হয়নে গতিকে ইয়াৰ ওপৰতো এটা নেগোসিয়েশন লাগিব কনসেনসাস এটা ডেভেলপ কৰিব লাগিব নেক্সট কি কৈছে CBAM aims to prevent carbon leakage where European Union production shift to non
European countries which lower emission standards leading to high overall emissions. Then কি কৈছে the mechanism discourages replacing European Union made good with more carbon intensive import supporting European Union's environmental objective গোটেই বস্তুখিনি এই কথাখিনি কি ইয়াতে কোৱা হৈছে গতিকে তেওঁলোকে এইটো মেছেজ দিব খুজিছে যে আপোনালোকে আলটিমেটলি প্ৰেছাৰাইজ কৰিছে যিবোৰ ডেভেলপিং কাণ্ট্ৰিজ আছে যে আপোনালোকে কাৰ্বন এমিশ্যনটো কম কৰক নহ'লে আমি আপোনালোকৰ পৰা যিবোৰ গুডছ আমি ইম্পৰ্ট কৰি আছোঁ সেইবোৰ ইম্পৰ্ট কৰাটো আমি লাহে লাহে বন্ধ কৰি দিম বা যিটো টেক্স আমি লগাইছোঁ এই টেক্সটো লাহে লাহে আমি ইনক্ৰিজ কৰি কৰি গৈ থাকিম হয়নে চ' এইটো এটা আমাৰ কাৰণে এটা থ্ৰেটনিং এটা তেওঁলোকে থ্ৰেটনিং কল বুলি আমি ক'ব পাৰোঁ হয়নে হোৱাট ইজ দ্য নিড ফৰ CBAM চ' এই CBAMটো আনিব লগা প্ৰয়োজনটো কিয় হ'ল implement measures to prevent carbon leakage and motivate non-European producers to adopt greener practices মই অকমান আগতে ক'লোৱে যে তেওঁলোকে লাহে লাহে এইটো বস্তু মেছেজ দিব খুজিছে যে আপোনালোকে যিটো ফসিল ফিউল বাৰ্ন কৰি পেলাই আপোনালোকে এনাৰ্জি মিট কৰি আছে সেই এনাৰ্জিটো আপোনালোকে লাহে লাহে গ্ৰীণ এনাৰ্জি ফালে আপোনালোকে যাব লাগিব বা ৰিনিউৱেবল সোৰ্স অফ যিটো এনাৰ্জি আছে সেইটো আপোনালোকে এডপ্ট কৰিব লাগিব নহ'লে আমি আপোনালোকৰ পৰা লাহে লাহে বস্তুবোৰ ইম্পৰ্ট কৰা বন্ধ কৰিম হয়নে Then কি কৈছে to ensure a level playing field between imports and European Union products so এটা level playing তেওঁলোকে field বনাব খুজিছে European Union আৰু বাকি যিবোৰ developing countries আছে Contribute to European Green Deal's goal of 55% emission reduction by 2030 and a climate neutral continent by 2050 so এখন carbon neutral continent তেওঁলোকে বনাব খুজি আছে by 2050 আৰু যিটো গ্ৰীণ ডিল 55% এমিশন যিটো হৈ আছিল হেতু 2030 লগে তেওঁলোকে চেষ্টা কৰিছে বা টাৰ্গেট এটা ৰাখিছে The CBAM will first target imports on high emission goods prone to carbon leakage cement iron steel aluminum fertilizer electricity and hydrogen গতিকে আমাৰ ইন্ডিয়াৰ পৰা বহুতো এনেকুৱা ধৰণৰ যিবোৰ সিমেন্ট হক আইৰন হক ষ্টীল হক এলুমিনিয়াম হক বা ফাৰ্টিলাইজাৰ হক এইবোৰ আমি ইউৰোপিয়ান কান্ট্ৰি বিলাকত আমি কি কৰো এক্সপোৰ্ট কৰো হয়নে সো তেওঁলোকে এই বস্তুবোৰ ডাইৰেক্টলি কাৰ্বন ট্যাক্সটো লগোৱাৰ ফলত কি হৈছে এই কমোডিটিজ বিলাকৰ প্ৰাইচবোৰ লাহে লাহে ইনক্ৰিজ হোৱা দেখা গৈছে হয়নে আৰু এই কমোডিটিজবোৰ আমি প্ৰডিউস কৰোঁতে কৰবাত না কৰবাত আমি যেটো ফসিল ফিউল হয় এই ফসিল ফিউল ওপৰত ডিপেন্ড কৰি পেলাই আমি গোটেই বস্তুবোৰ চলাই আছো হয়নে Impact on India. Your impact to ki hobo India's export to European Union particularly aluminum, iron and steel face new hurdles due to CBAM green reporting requirement acting as a de facto trade barrier. To trade barrier ta hoy gol hoy na obviously ami discuss korilu je jetia ei tax to logai dia hobo logai dia loge loge aluminum or product jibur asile he product bilakor dambur bari jabo hoy na ar bari jor loge loge ki hobo tat cost to bari jor loge loge ta manuhe ebur purchase nokoribo obvious kotha jeto কম দামত পাই তেওঁলোকে হেতুৱে পারচেজ কৰিব হয়নে তো কাস্টমাৰ পইণ্ট অফ ভিউৰ পৰা হেতু আমি এটা কি হল খুব বেয়াটা ইমেজ হল হয়নে due to the relatively higher carbon tax intensity of Indian product the imposed carbon tariff could render Indian export less competitive so hetu কলৱে যে Indian export যিখিনি মার্কেট আছে এই export market খিনি বহুত বেছি হেম্পাৰ হ'ব Then the European Union is significant trading partner for India and these measures could affect India's trade volume and balance of payment. So already my FTA কথাটো কলৱে যে FTA আমি সাইন কৰি আছো হয়নে FTA সাইন কৰা আগতো আমাৰ ইউৰোপিয়ান কান্ট্ৰিজ বিলাকৰ লগত আমাৰ বহুত বেছি এটা ট্ৰেড ডিল হৈ আছে আমাৰ বহুত বিলিয়ন ডলাৰৰ মাৰ্কেট এখন ইউৰোপিয়ান কান্ট্ৰিজ বিলাকৰ লগত আছে তো তেওঁলোকৰ লগত আমি এক্সপোৰ্ট ইম্পোৰ্ট আমি কৰিয়ে থাকো হয়নে So এই বস্তুতে কার্বন ট্যাক্সটো কৰবাত না কৰবাত হে ট্ৰেড যেটো ভলিউম আছিল হে ট্ৰেড ভলিউমটো কৰবাত না কৰবাত হেম্পাৰ কৰিব আচ্ছা ব্যালেন্স অফ পেমেন্ট বস্তুটো আপোনালোকে গম পাই না কনসেপ্টটো ব্যালেন্স অফ পেমেন্টটো ডাইৰেক্টলি কলত জড়িত হৈ আছে এক্সপোৰ্ট আৰু ইম্পোৰ্টৰ লগত জড়িত হৈ আছে আমি প্ৰায় চাইনাৰ লগত এটো বস্তু শুনো ন ব্যালেন্স অফ পেমেন্ট ক্ৰাইসিস BOP ক্ৰাইসিস বুলি কয় যেটো সো এই বস্তুটো কেনেকুৱা হয় যদি এখন কান্ট্ৰিৰ পৰা আমি ইম্পোৰ্ট বেছিকৈ কৰো আৰু এক্সপোৰ্ট কমকৈ কৰো তেতিয়া হলে ব্যালেন্স অফ ক্ৰাইসিস বুলি কওঁ আমি হয়নে কাৰণ সেই কান্ট্ৰিখনক কি হয় আমি আমাৰ ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ বেছিকৈ পঠাই আছো আৰু সেই কান্ট্ৰিৰ পৰা আমি কমকৈ বস্তু তেওঁলোকক আমি সেল কৰি আছো কিন্তু তেওঁলোকৰ পৰা আমি বহুত বস্তু পারচেজ কৰি আছো ঠিক আছে সো কি হল এটো
পাৰচেজ কৰা মানে কি আমি তেওঁলোকক পইচা দিব লাগিব আৰু পইচাবোৰ কি হয় US ডলাৰত দিব লগা হয় সেইকাৰণে আপোনাৰ কি হয় ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভবিলাক যে কেতিয়াবা কমি যায় হয়নে সো এইটো বস্তু তাৰ লগত ডাইৰেক্টলি জড়িত হৈ আছে ঠিক সেইদৰে যদি আমি এখন কান্ট্ৰিক আমি যদি বস্তু বেছিকৈ সেল কৰোঁ আৰু তেওঁলোকৰ পৰা বস্তু আমি কমকৈ পাৰচেজ কৰোঁ তেতিয়া কি হ'ব তেওঁলোকে যেতিয়া আমাক বস্তু পঠাব হয়নে বস্তু পঠালে কি হ'ব তেওঁলোকে আমাক পেমেন্ট কৰিব হয়নে আমি যেতিয়া সেল কৰিম তেওঁলোকে আমাৰ পৰা কিনিলে আমাক কি হ'ব পেমেন্ট কৰিব আৰু পেমেন্টটো কিহত কৰিব US ডলাৰ্ছত কৰিব কাৰণ গ্লোবেল কাৰেন্সি হয় US ডলাৰ হয়নে সো US ডলাৰটো গ্লোবেল কাৰেন্সি হোৱাৰ কাৰণে কি হ'ব তেওঁলোকে আমাক যেতিয়া US ডলাৰ পেমেন্ট কৰিব তেতিয়া আমাৰ যেটো ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ আছে সেই ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভটো আমাৰ বহুত বেছি ষ্ট্ৰং হৈ যাব হয়নে গতিকে এই বস্তুবোৰ খুব ধুনীয়া কনসেপ্ট হয় এইবোৰ ইকনমিৰ কনসেপ্ট আপোনালোকে সেইবোৰ অকমান যিবোৰ আমাৰ স্ট্যান্ডাৰ্ড বুকস আছে এইবোৰ ফলো কৰিলে আপোনালোকে কনসেপ্টবোৰ লাহে লাহে বুজি পাই যাব there is a possibility that CBAM might inspire other nations to adopt similar measures further influencing global trade dynamics okay so a CBAM যেটো আপোনালোকৰ কাৰ্বন ট্যাক্স তেওঁলোকে ইউৰোপিয়ান কান্ট্ৰিজ বিলাকে লগাইছে হেতু কি কৰিব পাৰে বাকি যিবিলাক ডেভেলপ নেশন যেনেকৈ এতিয়া বৰ্তমান সময়ত ইউকে খন বৰ্তমান ইউৰোপিয়ান ইউনিয়নৰ পাৰ্ট নহয় না ব্ৰেক্সিট আমি নাম শুনিছিলো ব্ৰেক্সিট exit to কৰিছিল UK exit কৰিছিলে ইউৰোপিয়ান ইউনিয়নৰ পৰা সো ইউৰোপিয়ান ইউনিয়নৰ তেওঁলোকে যেটো ট্যাক্স লগাইছে সেই ট্যাক্সটো কৰবাত না কৰবাত UK বা US যেনেকুৱা যিবোৰ ডাঙৰ মেজৰ ইকনমি আছে তেওঁলোককো হেতু বস্তু কি কৰিব ইনফ্লুয়েন্স কৰিব যে আপোনালোকে এনেকুৱা ধৰণৰ কিছুমান ট্যাক্স আপোনালোকে লগাওক কাৰণ US ৰ লগত আমাৰ এটা খুব ধুনীয়া এটা ট্ৰেড আমাৰ চলি আছে more than $100 billion আমাৰ ট্ৰেড হয় US আৰু ইণ্ডিয়াৰ মাজত হয়নে সো US যদি এনেকুৱা ধৰণৰ কিছুমান কাৰ্বন ট্যাক্স লগাই দিয়ে তেতিয়া হলে আমাৰ গুটে US ৰ যিখন মাৰ্কেট সেই মাৰ্কেটখন বহুত বেছি বেয়াকৈ হাম্পাৰ পৰিব কাৰণ কিয় US ক আমি বেছিকৈ বস্তু এক্সপোৰ্ট কৰো ইম্পোৰ্ট কমকৈ কৰো আমি ঠিক আছে সো এটো আমাৰ কাৰণে খুব এটা ভাল খবৰ challenges and criticisms so ebur challenges ba criticism bur ki hoy India's commerce and industry minister has criticized CBAM claiming that it is unfairly imposed the same carbon price on countries with differing capabilities or carbon reduction like India and European Union so hetu kotha mo kolo je India aru European nations bilakor logot amar bostubur bahut khetrot nimile hoyne telokor khetrot kisuman bostu implement koribole khubida hoy kintu amar যেটো আমি লাহে লাহে আমাৰ ইকনমিটো গ্ৰো কৰি আছো গতিকে আমি ইতিয়ে পটককে আমি ৰিনিউএবল এনাৰ্জিৰ ওপৰত আমি শিফট কৰিব নোৱাৰো ইয়াত বহুত ফান্ডৰ প্ৰয়োজন হৈ যাব আমাৰ MSME সেক্টৰ আছে গতিকে MSME সেক্টৰটোৱে তেওঁলোকৰ হাতত ইমানখিনি কেপাসিটি নাই যে তেওঁলোকে প্ৰত্যেকটো এনাৰ্জি ৰিকুৱাৰমেন্ট তেওঁলোকে ৰিনিউএবল এনাৰ্জি থ্ৰয়ে তেওঁলোকে মিট কৰিব পাৰিব হয়নে সো সেইবোৰ যদি আমি কৰিব লাগে তেতিয়া গোটেই MSME সেক্টৰটো একদম ধ্বংস হৈ যাব MSME সেক্টৰটোৱে আমাৰ ইকনমিত বহুত বেছি কন্ট্ৰিবিউশন কৰি আছে ঠিক আছে সো কিছুমান আমাৰ নিজৰ কিছুমান আমাৰ problem আছে the mechanism is seen as a barrier to trade and could potential spark trade disputes এইবোৰ trade disputes হ'ব পাৰে এইবোৰ আমি গোটেইখিনি বস্তু চালুৱে সো এই টপিকটো বহুত holistically আমি কভাৰ কৰিছো CBAM হক বা এনেকুৱা ধৰণৰ এই বস্তুটো কেতিয়াবা ডাইৰেক্টলি আপোনালোকক কাৰ্বন ট্যাক্সৰ ওপৰতো সুধি দিব পাৰে কোৱেশ্চনটো হলে ডাইমেনশনছ খিনি মই পইণ্টছ খিনি গোটেইখিনি কৈ দিলো এটো ইউৰোপিয়ান ইউনিয়নৰ জায়গাত যদি আপোনাক UK বা US ও দিয়ে পইণ্টছ খিনি অলমোস্ট সেম হ'ব আমি কান্ট্ৰিজ খিনি অকমান চেঞ্জ কৰি দিব লাগিব বাট নোট টু ইজ অলমোস্ট সেম ঠিক আছে গতিকে এই কোৱেশ্চনটো মেইনছৰ কাৰণে খুব ইম্পৰ্টেন্ট হয় আপোনালোকে কাইন্ডলি এই বস্তুখিনি নোট ডাউন কৰি পেলাই থৈ দিব ঠিক আছে so looking forward ki dise the key principles is in any responses to CBAM should be transparency and non discriminatory to discriminatory hobo na lage thik ase to ensure trade is not unnecessarily hindered so trade hoye ase hetu jate unnecessarily amar ki bolage beya hobo na lage the effectiveness of the CBAM is promoting global decarbonization efforts without triggering trade conflicts remain to be observed যেটো ট্ৰেড আমাৰ চলি আছে হেতু হেম্পাৰ নোহোৱাকৈ বা ইফেক্ট নকৰাকৈ আমি যেটো ডিকাৰ্বনাইজেশন যেটো হৈ আছে হেতুক আমি প্ৰমোট কৰিব লাগিব বাট এজ ওয়েল এজ কিন্তু আমি যেখিনি ট্ৰেড আছে হে ট্ৰেড খিনিও আমি চলাই গৈ থাকিব লাগিব it's crucial to monitor how CBAM will influence international climate policy and whether it will lead to collaborative effort of decarbonization or induce protectionist responses হয় না সো এটো কি হ'ব আগন্তুক সময়ত এটা ক্ৰুচিয়াল বস্তু হ'ব যে কেনেকৈ আমি এই কাৰ্বন ট্যাক্সটো কেনেকৈ ক্লাইমেট চেঞ্জৰ যে পলিসি আছে সেই পলিসিবোৰ কেনেকৈ ইনফ্লুয়েন্স কৰিব হেতুৰ ওপৰতো এটা খুব ক্ৰুচিয়াল হ'বলৈ গৈ আছে key consideration the global responses to CBAM could shape the future of international trade and climate policy so CBAM যেটো
ফিউচাৰ ট্ৰেড হ'বলৈ গৈ আছে বা ক্লাইমেট চেঞ্জৰ যিবোৰ পলিচি হ'বলৈ গৈ আছে সেইটো এটা মেজৰ ইম্পেক্ট পেলাব বুলি তেওঁলোকে কৈছে ইট ইজ এছেঞ্চিয়েল টু এছেছ ৱেডাৰ দ্য CBAM উইল ড্ৰাইভ ইন'ভেশ্যন এণ্ড ইনভেষ্টমেণ্ট ইন গ্ৰীণ টেকন'লজি ইন নন ইউৰোপিয়ান কাণ্ট্ৰিজ অৰ চিম্পলি শ্বিফ্ট প্ৰডাকশ্যন উইদাউট ৰিডিউচিং গ্ল'বেল এমিশ্যনছ চ' এই কথাখিনি আমি অলৰেডি চালোঁৱেই ঠিক আছে আপোনাক কিন্তু পঢ়ি ল'লে হ'ল PPTৰ পৰা নেক্সট টপিকটোলৈ আমি আগবাঢ়িছোঁ নেক্সট টপিকটো হ'ল চেঞ্জ মেকাৰ অফ দ্য ইয়েৰ এৱাৰ্ড চ' চেঞ্জ মেকাৰ অফ দ্য ইয়েৰ এৱাৰ্ডটো কোনে পালে আমি চাওঁ এইটো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ৱাজ এৱাৰ্ডেড দ্য চেঞ্জ মেকাৰ অফ দ্য ইয়েৰ বাই বিজনেছ লাইন ফৰ ইটছ মেনেজমেণ্ট অফ ইকনমিক চেলেঞ্জেছ ডিউৰিং দ্য পেণ্ডামিক মানে COVID-19 কথাটো কৈছে ঠিক আছে চ' COVID-19 সময়ত কি হৈছিলে আমি গম পাওঁ যেতিয়া লকডাউন হৈ গৈছিলে গোটেই ইণ্ডিয়াত তেতিয়া গোটেই ইকনমিক এক্টিভিটি যিমানখিনি আছিলে সেই গোটেই ইকনমিক এক্টিভিটিখিনি কি হৈছিলে বন্ধ হৈ গৈছিলে হয়নে গতিকে সেই ইকনমিক এক্টিভিটিবোৰ পুনৰ যেতিয়া আমাৰ মেইন ষ্ট্ৰীমলৈ আহে আৰু যিখিনি সময়ত লকডাউন চলি আছিলে সেইখিনি সময়ত যদি আমাৰ ইকনমিটো টোটেলি কলেপছ হৈ নাযায় তাৰ ক্ষেত্ৰত বহুত তেওঁলোকে RBI কিছুমান মেজাৰ্ছ লৈছিলে হয়নে চ' যাৰ ফলত কি হ'ল আজি আমি পুনৰ যিটো ইকনমি আমাৰ যেতিয়া 2022 ফালৰ পৰা লাহে লাহে আমি ইকনমিটো পুনৰ গ্ৰ' কৰিলোঁ আৰু আজি 2023ত আমি বহুত এটা ভাল অৱস্থাত আছোঁ হয়নে আপোনালোকে যদি কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰি আছে আপোনালোকে জানে যে বৰ্তমান সময়ত যিবোৰ গ্ল'বেল মেজৰ ইকনমি আছে সেই মেজৰ ইকনমিবোৰে ক'ৰবাত কিন্তু নিগেটিভ গ্ৰ'থ দেখাই আছে জাপান তাৰপিছত চাইনা দেন আপোনাৰ চাউথ কোৰিয়া US ইকনমি হওক বা ইউৰোপিয়ান কাণ্ট্ৰিজবিলাকৰ ইকনমি লাহে লাহে ইউকেৰ আমি যদি চাওঁ ইউকেৰ অৱস্থাও খুব এটা বৰ্তমান সময়ত ভাল নহয় ইনফ্লেশ্যন ৰেট বহুত হাই হয় ইউকেত ঠিক আছে গতিকে এই অৱস্থাবোৰ তেওঁলোকে ফেচ কৰি আছে কিন্তু আমি RBIক আমি সেই ক্ষেত্ৰত ধন্যবাদ দিব লাগিব যে তেওঁলোকে ইমান ধুনীয়াকৈ COVID-19 যিটো পেণ্ডেমিকৰ যিখিনি ক্ৰাইচিছ আছিলে সেই ক্ৰাইচিছখিনি ইমান ধুনীয়াকৈ তেওঁলোকে মেইনটেইন কৰিছে কাৰণ ইণ্ডিয়াত কিমান পপুলেশ্যন আছে 140 crore চ' 140+ crore পপুলেশ্যনক তেওঁলোকে সামহাও তেওঁলোকে মেনেজ কৰাটো ইমান সহজ নহয় ঠিক আছে গতিকে বাকীবোৰ কাণ্ট্ৰিজৰ পপুলেশ্যন বহুত কম হয় গতিকে তাত কিছুমান বস্তু ইজি হয় ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কিন্তু আমাৰ ইণ্ডিয়াত এটা হিউমাংগাছ পপুলেশ্যন আছে যিটো আমি টাৰ্গেট কৰিব লাগে টু প্ৰভাইড চিপ আৰু মানে কি কম দামত আমি বস্তু প্ৰভাইড কৰিব লাগিব কাৰণ আমাৰ 140 crore পপুলেশ্যনত বেছিভাগ সংখ্যক পপুলেশ্যন কি হয় বিল' এভাৰেজ হয়নে গতিকে সেইটো কাৰণেও আমাক RBI বহুত ক্ষেত্ৰত হেল্প কৰিছে মেইনলি হেল্প কৰিছে যে ইনফ্লেশ্যন ৰেটটো যিটো আছিলে ইনফ্লেশ্যন ৰেটবোৰ কমাবৰ কাৰণে তেওঁলোকে বহুতখিনি মেজাৰ্ছ লৈছিলে সেই মেজাৰ্ছবোৰ কি হয় আমি নেক্সট শ্লাইডত আমি চাম দ্য এৱাৰ্ড ৱাজ প্ৰেজেণ্টেড বাই পাৱাৰ মিনিষ্টাৰ RK সিং এডিশ্যনেলি আমুল ৰিচিভ দ্য আইকনিক চেঞ্জ মেকাৰ এৱাৰ্ড অফ দ্য ইয়াৰ আমুল যিটো আমি ডেইৰী প্ৰডাক্টৰ বিষয়ে জানো তেখেতে কি পাইছে ৰিচিভ দ্য আইকনিক চেঞ্জ মেকাৰ অফ দ্য ইয়াৰ এৱাৰ্ড পাইছে ঠিক আছে এইটো এটা প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট পইণ্ট হয় চ' RBI কথা আমি কৈ আছোঁ চ' RBI হাতত কিছুমান কি আছে ইনষ্ট্ৰুমেণ্ট আছে যেনেকৈ পুলিচে এজন অপৰাধীক শাসন কৰিবলৈ কিছুমান ইনষ্ট্ৰুমেণ্ট দিছে ন গভৰ্ণমেণ্টে পাৱাৰ কিছুমান দিছে ঠিক সেইদৰে RBIকো কিছুমান পাৱাৰ দিয়া হৈছে RBIকতো আৰু বন্দুক দিব নোৱাৰে ইনফ্লেশ্যন কণ্ট্ৰল কৰিবৰ কাৰণে হয়নে চ' গভৰ্ণমেণ্টে কি কৈছে কিছুমান ইনষ্ট্ৰুমেণ্ট দিছে তেওঁলোকক যে এইবোৰ ইনষ্ট্ৰুমেণ্ট আপোনালোকে লওক আৰু এই ইনষ্ট্ৰুমেণ্টৰ থ্ৰুৰে আপোনালোকে কি কৰক আমাৰ যিটো গোটেই ইনফ্লেশ্যন বা যিটো মাৰ্কেটত আমাৰ মানিটাৰী পলিচি আছে সেই মানিটাৰী পলিচিবোৰ আপোনালোকে ভালকৈ ইমপ্লিমেণ্ট কৰক হয়নে চ' তাৰ কাৰণে কি দিছে ৰেপ' ৰেট দিছে ৰিভাৰ্ছ ৰেপ' ৰেট দিছে হয়নে দেন মাইক্ৰ' প্ৰচেছিং ইণ্ডিকেটৰ্ছ এইবোৰ আচলতে কি হয় এই পইণ্টকেইটা বেছিকেলি আপোনাৰ যিটো COVID-19 পেণ্ডেমিকৰ সময়ত যিবোৰ RBI মেজাৰ্ছ লৈছিলে সেই মেজাৰ্ছকেইটা মই কৈছোঁ বাট মেইনলি মই ৰেপ' ৰেট আৰু ৰিভাৰ্ছ ৰেপ' ৰেটটো অকণমান আপোনালোকক বুজাব খুজিছোঁ ৰেপ' ৰেটটো কেনেকুৱা হয় যেতিয়া বেংকবিলাকে RBIৰ পৰা পইচা তেওঁলোকে বিচাৰে তেতিয়া কি কৰে RBI পইচা এনেই বেংকক দি নিদিয়ে যে আপোনালোকে এইখিনি পইচা লওক আৰু আপোনালোকে মাৰ্কেটত ইউটিলাইজ কৰক সেনেকৈ দি নিদিয়ে দি দিলে কি হ'ব গোটেই ইনফ্লেশ্যন মাৰ্কেটত বহুত বেছি হৈ যাব হয়নে লিকুইডিটি যিমানে ইনক্ৰিজ হ'ব মাৰ্কেটত সিমানে ইনফ্লেশ্যনটো বাঢ়ি গৈ থাকিব হয়নে গতিকে RBI কি কৰিব RBI ক'ব বেংকবিলাকক যে আপোনালোকে আমাক এটা ইণ্টাৰেষ্ট দিব লাগিব সেই ইণ্টাৰেষ্টটো দিলেহে আমি আপোনালোকক পইচা ধাৰত দিম যেনেকৈ বেংকৰ পৰা আমি লোন লওঁতে বেংকে আমাক কি কৰে ইণ্টাৰেষ্ট চাৰ্জ কৰে ন 5% 7% 8% ঠিক সেইদৰে RBIও যেতিয়া বেংকক পইচাবোৰ দিব তেতিয়া তেওঁলোকে এটা ইণ্টাৰেষ্ট ৰেট চাৰ্জ কৰে হয়নে চ' সেই ইণ্টাৰেষ্ট ৰেটটোৰ এগেইনষ্টত তেওঁলোকে বেংকবিলাকে লোন লয় ঠিক সেইদৰে ৰিভাৰ্ছ ৰেপ' ৰেট মানে কি ৰিভাৰ্ছ মানে কি উল্টা যেতিয়া বেংকবিলাকেও কি কৰে কেতিয়াবা RBIক পইচা
জমা দিয়ে হয়নে যেতিয়া বেংকবিলাকৰ ওচৰত লিকুইডিটিটো বহুত বেছি বাঢ়ি যায় বাঢ়ি গ'লে কি কৰে বেংকবিলাকে সেই পইচাটো ইনভেষ্ট কৰি দিয়ে ইন RBI পইচাটো ইনভেষ্ট কৰি দিলে লগে বেংকবিলাকৰ কি বেনিফিট হ'ল RBI তেতিয়া তেওঁলোকক এটা ইণ্টাৰেষ্ট দিব যেনেকৈ RBI ৰেপো ৰেটত ইণ্টাৰেষ্ট লৈছিলে হয়নে কিন্তু ৰিভাৰ্ছ ৰেপো ৰেটৰ ক্ষেত্ৰত কি হ'ব ৰিভাৰ্ছ মানে কেনে উল্টা বুলি কৈছে ৰিভাৰ্ছ ৰেপো ৰেটত কি হ'ব বেংকবিলাকে ইণ্টাৰেষ্ট পাব কাৰ পৰা RBIৰ পৰা চ' খুব ধুনীয়া এটা কনচেপ্ট হয় আৰু এই ৰেপো ৰেট বা ৰিভাৰ্ছ ৰেপো ৰেটটো RBI মেইনটেইন কৰি থাকে আপোনালোকে নিউজ পেপাৰত পাই থাকিব যে ৰেপো ৰেট ইমান বাঢ়ি গ'ল ৰিভাৰ্ছ ৰেপো ৰেট ইমান হৈ গ'ল এই গোটেই বস্তুবোৰ ইনফ্লেশ্যনৰ লগত জড়িত কাৰণ কিয় যেতিয়া বেংকবিলাকৰ ওচৰত বহুত পইচা আহি যাব পইচা আহি গ'লে কি হ'ব বেংকবিলাকে কি কৰিব পইচাখিনি কাষ্টমাৰক লেণ্ড কৰিব ধাৰ দিব হয়নে তো ধাৰ দিয়াৰ লগে লগে কি হ'ল এজন মানুহক 100জন মানুহক যদি 1 লাখ টকা দি দিয়ে তেতিয়াহ'লে 100জন মানুহৰ হাতত 1 লাখ টকা আহি গ'ল হয়নে সেই 1 লাখ টকাৰে কি কৰিব তেওঁলোকে মাৰ্কেটত বস্তু পাৰচেজ কৰিব হয়নে পাৰচেজ কৰাৰ লগে লগে কি হ'ব ডিমাণ্ড বাঢ়ি যাব চ' ডিমাণ্ড আৰু ছাপ্লাই এই দুটা বস্তু ইনফ্লেশ্যনৰ লগত বহুত বেছি দৰকাৰ হয়নে যিমানে ডিমাণ্ড হ'ব সেই মানে যদি ছাপ্লাইটো কমি যায় তেতিয়াহ'লে আপোনাৰ কি হ'ব মাৰ্কেটত ইনফ্লেশ্যন হ'ব হয়নে যিসকলৰ হাতত পইচা আছে তেওঁলোকে কিনিব পাৰিব যিসকলৰ হাতত পইচা নাই তেওঁলোকে কিনিব নোৱাৰিব লগে লগে বস্তুৰ দামটো আকাশলংঘী হয় যে আকাশলংঘী মূল্য বৃদ্ধি আমি পাই থাকোঁ ন নিউজবিলাকত যে আমাৰ শাক পাচলিৰ দামবোৰ বহুত বাঢ়ি গৈছে চববোৰ কি হয় যে ডিমাণ্ডটো বাঢ়ি গৈ আছে বাট ছাপ্লাইটো কমি গৈছে বানপানীৰ সময়ত যদি চাবচোন অসমত যদি বানপানী হয় তেতিয়া চব্জি শাক পাচলি নাটনি হয় কাৰণ কিয় সেইখিনি সময়ত ডিমাণ্ডটো একেই থাকে মানুহে যিমানখিনি কনজিউম কৰিছিলে সিমানখিনিয়ে কনজিউম কৰিছিলে কিন্তু বানপানীৰ ফলত কি হ'ল ছাপ্লাই যিটো আছিলে গোটেই ছাপ্লাইটো বন্ধ হৈ গ'ল বন্ধ হৈ যোৱাৰ লগে লগে মাৰ্কেটত শাক পাচলি শ্বৰ্টেজ হ'ল হোৱাৰ পিছতে ইনফ্লেশ্যন দেখা যায় ঠিক আছে চ' বেংকবিলাকে কি কৰে এই ৰিভাৰ্ছ ৰেপো ৰেট আৰু যিটো আপোনাৰ ৰেপো ৰেটটো মেইনটেইন কৰি থাকিব লাগে যিটো RBI নিৰ্ধাৰণ কৰি দিয়ে সেই হিচাপত তেওঁলোকে চলি থাকিব লাগে গতিকে এইটো RBIৰ খুব ইম্পৰ্টেণ্ট মেজাৰ্ছ হয় যিটোৰে গোটেই ইনফ্লেশ্যন যিটো বস্তু আছে ইনফ্লেশ্যনটো তেওঁলোকে কণ্ট্ৰল কৰি থাকে দেন কি কৰিছিলে RBI মনটৰিয়াম অন ৰিপেমেণ্ট অফ লোনছ আপোনালোকে গম পায় যিসকল মানুহে লোনছ লৈছিলে সেই লোন লোৱা মানুহবিলাকক কিছু মাহৰ কাৰণে তেওঁলোকে EMI দিবলৈ মানা কৰিছিলে হয়নে 5 মাহ 6 মাহলৈকে EMIবোৰ দিব মানা কৰিছিলে যাতে আপোনালোকে কোনো ধৰণৰ মানে ফাইনেন্সিয়েল ক্ৰাইচিছ ফেচ কৰিব নোৱাৰে কাৰণ যদি যিখিনি সময়ত লকডাউন হৈছিলে সেইখিনি সময়ত মানুহৰ ইনকাম চ'ৰ্চটো বন্ধ হৈ গৈছিলে হয়নে চ' মানুহৰ খাবলৈ নাটনি হৈছিলে তো সেইখিনি সময়ত বেংকক কেনেকৈ তেওঁলোকে EMI দিব কিছুমানৰ গাড়ী EMIত আছে বা কিছুমানৰ অন্যান্য সামগ্ৰী EMIত লোৱা আছে হয়নে বেংকৰ পৰা ধাৰ লৈ পেলাই লৈছে চ' বেংকক ধাৰবোৰ সময়ে সময়ে প্ৰত্যেক মাহে দিব লগা হয় কিন্তু লকডাউনৰ সময়ত মানুহৰ হাতত যিটো পইচা নাছিলে তেতিয়া মানুহবিলাকৰ এই EMI দিবোৰ দিওঁতে বহুত অসুবিধা হৈছিলে চ' সেইটো বস্তু RBI গম পাই পেলাই তেওঁলোকে সেইখিনি সময়ত ৰিপেমেণ্ট অফ লোনছবিলাক লাহে লাহে ৰিলেক্স কৰিছিলে দেন মাইক্ৰ' ইকনমিক ইণ্ডিকেটাৰ্ছ কিছুমান আছে সেইবোৰো তেওঁলোকে RBI লৈছিলে গতিকে এই গোটেই প্ৰচেছটোকে তেওঁলোকে খুব নিয়াৰিকৈ চলাই দিয়াৰ কাৰণে তেওঁলোকক আজি বিজনেছ লাইন নামৰ সন্থাটোৱে তেওঁলোকক চেঞ্জ মেকাৰ অফ দ্য ইয়েৰ এৱাৰ্ড দিছিলে আৰু এটা কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন মোৰ একজেক্টলি মনত পৰা নাই আপোনালোকে অকণমান চাৰ্চ কৰি চাব আমাৰ যিজন RBI গভৰ্ণৰ আছে সত্যকাম দাস নেকি তেখেতৰ নামটো চ' তেখেতক এটা এৱাৰ্ড দিয়া হৈছিলে গ্ল'বেল এৱাৰ্ড এটা পাইছিলে এই চেম আপোনাৰ COVID-19 পেণ্ডেমিকৰ যিটো ক্ৰাইচিছ সেই ক্ৰাইচিছটো খুব ধুনীয়াকৈ নিয়াৰিকৈ চলাই যোৱাৰ বাবে চ' এৱাৰ্ডটো আপোনালোকে চাই ল'বচোন এইটো ইম্পৰ্টেণ্ট হয় 2023 কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে ইম্পৰ্টেণ্ট হয় এইটো এই এৱাৰ্ডটো তেওঁলোকে কি এৱাৰ্ড এটা পাইছিলে চ' এইটো এৱাৰ্ডটো আপোনালোকে অকণমান গুগলত চাৰ্চ কৰি ল'ব মই বৰ্তমান সময়ত মোৰ নাই চ' যদি আপোনালোকে ওলাব নোৱাৰে মোক ক'লে হ'ল কমেণ্ট ছেকশ্যনত মই বাৰু বিচাৰি পেলাই আপোনালোক দি দিম চ' এইটো ইম্পৰ্টেণ্ট হয় দেই সেইটো চাই থৈ দিব RBI also allowed lending instruments bank to defer interest on working capital repayment 3 months and move aim to address distress among the farms as production is down চ' সেইখিনি সময়ত কি হৈছিলে ফাৰ্মবিলাকৰ প্ৰডাকশ্যন ডাউন হৈ গৈছিলে মেনুফেকচাৰিং ছেক্টৰবোৰ বন্ধ হৈ গৈছিলে আৰু আমি গম পাওঁ গতিকে সেইখিনি সময়ত আটাইবোৰ মানে যিবোৰ আমাৰ MSME ছেক্টৰে হওক বা গোটেইখিনি ছেক্টৰকে তেওঁলোকে ৰেহাই দিছিলে কিছুমান ঠিক আছে চ' প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা দিছোঁ সেই কুৱেশ্যনটো আপোনালোকে আনচাৰটো কমেণ্ট ছেকশ্যনত জনালে হ'ল ঠিক আছে দেন নেক্সট টপিকটোলৈ আমি আগবাঢ়িছোঁ এইটো হ'ল ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ক্ৰুজ লাইনাৰ ইন ইণ্ডিয়া চ' এইটো কি হয় আমি চাম ইউনিয়ন মিনিষ্টাৰ অফ পৰ্টছ এণ্ড শ্বিপিং ৱাটাৰৱেজ আৰু আয়ুষ মিনিষ্ট্ৰী যিজন আছে কোন হয় আমাৰ CM সৰ্বানন্দ সোণোৱাল ছাৰ হয় হয়নে ফ্লেগিং অফ দ্য মেইডেন ভয়েজ অফ দ্য ভেছেল কষ্টা চেৰিনা
the first international cruise liner in India from Mumbai. So it is important hoy amar prelims point of view pra. So ki is a first international cruise liner in India from Mumbai. So Mumbai pra etu bostu launch kora hoise, etu ki hoy ami okoman sao. The initiative has been driven by Dekho Apna Desh. So Dekho Apna Desh initiative to ki hoy to the Prime Minister Modi sir etu initiative hoy 15 location across India. Dekho Apna Desh to please for visiting at least 15 location across the India. So এই বস্তুটো ইম্পৰ্টেণ্ট হয়, আপোনালোকক খুদি দিব পাৰে যে দেখো আপোনাৰ দেশ প্ৰগ্ৰামটো কিহৰ লগত জড়িত হয়, ঠিক আছে। সো এইটো 15 লোকেশ্যন এক্ৰছ দ্য ইণ্ডিয়া এটা মানে ভিজিটিং সাইট হিচাপত তেওঁলোকে চুজ কৰি পেলাই প্ৰগ্ৰামটো লঞ্চ কৰিছে, ঠিক আছে। সো এইটো কি হ'ব, পানীৰে তেওঁলোকে গোটেই 15টা লোকেশ্যন তেওঁলোকে ভিজিট কৰিব, হয়নে। India has enhanced its focus on the cruise sector with Ministry of Ports, Shipping and Waterways flagship scheme যেটো সাগৰমালা প্ৰজেক্ট আছে, যেনেকৈ ভাৰতমালা আছে। ভাৰতমালাটো কি হয়, ৰোড ৰাস্তাবোৰ বনাবৰ কাৰণে তেওঁলোকে গোটেই যেটো কানেক্টিভিটি ৰোড কানেক্টিভিটি গোটেই ইণ্ডিয়াত ষ্ট্ৰং কৰিবৰ কাৰণে ভাৰতমালা প্ৰজেক্টটো ষ্টাৰ্ট কৰিছিলে। ইন দ্য সেম লাইন তেওঁলোকে কি কৰিছে, সাগৰমালা যেটো আমাৰ ৱাটাৰৱেজবোৰ আছে, ৱাটাৰৱেজবোৰ ইম্প্ৰুভ কৰিবৰ কাৰণে সাগৰমালা প্ৰগ্ৰামটো ষ্টাৰ্ট কৰিছিলে। এক্টিভলি প্ৰমোটিং ক্ৰুজ টুৰিজম for its first economic positive impact, the potential for job creation and earning foreign exchange among many other benefit. Enukwa same initiative eta aji pra kediman agote February mahot eta enukwa dhৰণৰ journey eta start হৈছিলে। আপোনালোকে মোক ক'ব লাগে সেই জাৰ্নিটো ক'ৰ পৰা ক'লৈকে হৈছিলে। কলকাতা পৰা হৈছিলে চাগে, most probably কলকাতা নহয়, তো ক'ত হৈছিলে, ইউপিৰ পৰা হৈছিলে চাগে দেই, আই এম নট চিয়'ৰ। গতিকে আপোনালোকে সেই বস্তুটো অকণমান চাই দিব। তাৰ পৰা এটা কুৱেশ্যন সুধিছিলে ডিপাৰ্টমেণ্টেল এক্সাম এটাত, APSC ডিপাৰ্টমেণ্টেল যিবোৰ এক্সাম হয় ন, তাত সুধিছিলে। চ' ডিষ্টেঞ্চ নহ'লে কিমানখন কাণ্ট্ৰি টাচ কৰি গৈছে সেই গোটেই জাৰ্নিটোত, সেই কথাটো সুধিছিলে। চ' কিমান দিন লাগিছিলে সেইটোও এটা ইম্পৰ্টেণ্ট ফেক্টছ হয়। গতিকে সেই প্ৰগ্ৰেমটো চাই থৈ দিব, মই পাহৰি গ'লো একজেক্ট নামটো। সেই বস্তুটো আপোনাৰ ফেব্ৰুৱাৰী মাহত হৈছিলে মষ্ট প্ৰবেবলি। চ' সেই বস্তুটো আপোনালোকে অকণমান চাই থৈ দিব, এইটো আপকামিং প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়। One of the key thrust areas is to develop cruise destination at tourism places of coastal state and island. যিবোৰ আমাৰ coastal state আছে আৰু আইলেণ্ডবোৰ আছে, তাত টুৰিজিম চেক্টৰটো ডেভেলপ কৰিবৰ কাৰণে এই ধৰণৰ ধুনীয়া ধুনীয়া ইনিচিয়েটিভবোৰ লোৱা আছে। গতিকে এই গোটেই প্ৰজেক্টটো আমাৰ টুৰিজিম চেক্টৰটোত বুষ্ট কৰিব, লগতে কি কৰিব, আমাৰ জব ক্ৰিয়েশ্যন হ'ব, লগতে আৰ্নিং ফৰেন এক্সচেঞ্জ, যিবোৰ বিদেশী পৰ্যটক আহিব তেওঁলোকে এই ফেচিলিটিটো এভেইল কৰিব, লগে লগে আমাৰ ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভবোৰ বাঢ়ি যাব আৰু এটা ইকনমিত এটা পজিটিভ ইম্পেক্ট হ'ব বুলি তেওঁলোকে ধাৰণা কৰিছে। Under the Maritime India Vision 2030, যেটো Maritime India Vision 2030 আছে, তাৰ ভিতৰত গভৰ্ণমেণ্ট envisages to establish India as the premier cruise hub in Asia Pacific region. So Asia Pacific regionত যেতে ইণ্ডিয়াখন এটা মেজৰ কি হয়, প্ৰিমিয়াৰ ক্ৰুজ হাব হয়, সেইটো এটা ভিজন আছে আমাৰ। সেইটো কাৰণে আমি কি নাম দিছোঁ, মেৰিটাইম ইণ্ডিয়া ভিজন 2030। চ' সেইটো কাৰণে আমি এনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰ আমি লাহে লাহে আৰম্ভ কৰিছোঁ। টু এচিভ this goal, significant steps are being taken, including the development of state-of-the-art cruise terminal. যিবোৰ টাৰ্মিনেল আছে, টাৰ্মিনেলবোৰ state-of-the-art টেকনলজিৰে তেওঁলোকক সজোৱা হৈছে। The implementation of standardized procedures and introduction of e-visas facility among the others. So e-visa facilityবোৰো প্ৰভাইড কৰা আছে। e-visa মানে ডিজিটেলি বা ইলেক্ট্ৰনিক মাধ্যমত আপোনালোকে ভিজাবোৰ ল'ব পাৰিব। যিবোৰ ফৰেন টুৰিষ্ট আহিব তেওঁলোকে e-visa ল'ব পাৰিব। Going forward, the objective is to increase the annual number of cruise passenger in India 18 lakhs by 2030. So 2030 লৈকে আমি টাৰ্গেট ৰাখিছোঁ যে এইটো 18 lakhs হয়। বৰ্তমান কিমান আছে আমাৰ 4.72 lakhs, বহুত কম হয়, হয়নে। চ' আমি টাৰ্গেট ৰাখিছোঁ এটলিষ্ট 5 টাইম to 6 টাইম আমাৰ বেছি হ'ব লাগিব by 2030. In accordance with Maritime Amritkal Vision 2047, launched by Honorable Prime Minister during the recently concluded Global Maritime India Summit. So Global Maritime India Summit এখন recently কি হৈছে হৈ গৈছে। এই সাবমিটবোৰ খুব ইম্পৰ্টেণ্ট হয়, ইয়াৰ লোকেশ্যনবোৰ বহুত বেছি ইম্পৰ্টেণ্ট হয়। গতিকে এই গ্লোবেল মেৰিটাইম ইণ্ডিয়া সাবমিটখন ক'ত হৈছিলে, মুম্বাইত হৈছিলে, ঠিক আছে। চ' এই লোকেশ্যনবোৰ বহুত বেছি ইম্পৰ্টেণ্ট হয়। এই মুম্বাই জেগাত যদি গুজৰাট দি দিয়ে, হয়নে, চ' কোষ্টেল এৰিয়াবিলাকৰ অপশ্যনবোৰ দি দিব। মুম্বাইখন কোষ্টেল এৰিয়া হয়, তাত জেগাত কলকাতাও দি দিব পাৰে বা কোচি দি দিব পাৰে। গতিকে সেইটো কাৰণে এই ফেক্সুৱেল ডাটা
কথাবোৰ আমি ভালকৈ চাই ল'ব লাগিব এক্সামৰ সময়ত বহুত কনফিউজন হৈ যায় ঠিক আছে গতিকে মুম্বাইত হৈছিলে গ্লোবেল মেৰিটাইম ইণ্ডিয়া সাবমিট It is projected that India will have 25 operational cruise terminals by 2047 so 2047 লৈকে আমি 25 টা operational cruise terminal আমি বনাম আৰু আমাৰ টাৰ্গেট কিমান আছে 18 লাখ foreign tourists আমাৰ টাৰ্গেট আছে হয়নে with an estimated annual passenger count of approximately 5 million cruise passenger per year so 5 million cruise passenger আমি per year আমি টাৰ্গেট ৰাখিছো হয়নে So target বা যিবোৰ আমাৰ সাবমিট আছে এইবোৰ ইম্পৰ্টেন্ট হয় ইন মেৰিটাইম ইণ্ডিয়া ভিজনৰ ওপৰত ডাইৰেক্ট মেন্সৰ কোৱেশ্চনো আহিব পাৰে ঠিক আছে তো মেৰিটাইম ইণ্ডিয়া ভিজনটোৰ ওপৰত আমি অকমান নোট বনাই থৈ দিব লাগিব এই বস্তুবোৰ একচুয়ালি ইম্পৰ্টেন্ট হয় যিবোৰ নিউজত চলি থাকে ন সেইবোৰে এক্সামত কোৱেশ্চন সহকাৰে তেওঁলোকে সোধে বেলেগ বস্তু নোসোধে গতিকে সেইকাৰণে নিউজ পেপাৰটো ইম্পৰ্টেন্ট হয় এই মেৰিটাইম ইণ্ডিয়া ভিজনটো নিউজত আহিছে গতিকে তাক আমি চাই থৈ দিব লাগিব হয়নে সো এনেকুৱা ধৰণৰ যিবোৰ বস্তু যেনেকৈ আমি কি পালো অকমান আগতে গ্লোবেল মেৰিটাইম ইণ্ডিয়া সাবমিটটো পালো হেতু কি হয় অকমান দুটা পইণ্ট ৰাখি থৈ দিলো এটোৰ ওপৰত মেন্সৰ কোৱেশ্চন নাহে এটোৰ ওপৰত আমি প্ৰিলিমছৰ কাৰণে এক্সপেক্ট কৰিব পাৰো হয়নে সো ইয়াৰ কাৰণে দুটা পইণ্ট আমি চাই থৈ দিলো কোড হৈছিলে অবজেক্টিভটো কি আছিল হিমানখিনি চালেই হৈ গ'ল ঠিক হেতৰে মেৰিটাইম ইণ্ডিয়া ভিজনটো আমি চালো সো এনেকুৱা ধৰণৰ বস্তুবোৰ কৰি গ'লে আমাৰ গোটেই প্ৰিপাৰেচনটো বহুত ইজি হৈ যায় ঠিক আছে গতিকে আপোনালোকে এইখিনি কৰি থাকিব আপোনালোকৰ নোটটো বনাই থাকিব আজিলৈ ইমানখিনি আছিলে আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম ঠিক আছে সো ধন্যবাদ